So, hello and welcome to lecture 2 of Crash Course on Polity. যোনে মোৰ লগত ফাৰ্ষ্ট টাইম জুৰিছা সিহঁতক মই জনাই দিব খুজিছোঁ যে আমি পলিটিৰ ক্ৰেছ কোৰ্ছ ষ্টাৰ্ট কৰিছোঁ ডেট টু ফ্ৰী ফৰ 2025 প্ৰিলিমছ আমাৰ অলৰেডি দুটা লেকচাৰ হৈ গৈছে এটা আপোনাৰ ইণ্ট্ৰ' ঠিক আছে আৰু আনটো আপোনাৰ লেকচাৰ 1 আৰু লেকচাৰ 1ত আমি কি কি ডিছকাছ কৰিছিলোঁ এবাৰ ৰিভাইজ কৰি লওঁ ফাৰ্ষ্ট অফ অল আমি ডিছকাছ কৰিলোঁ যে ব্ৰিটিছাৰ্ছ বা ইষ্ট ইণ্ডিয়া কোম্পানী ফাৰ্ষ্ট অফ অল কেনেকৈ আহিলে তাৰে পিছত ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচাৰ্ছবোৰ কেনেকৈ কৰাপ্ট হ'ব ধৰিলে আৰু এই কৰাপশ্যনৰ ফলত ব্ৰিটিছাৰ্ছে কেনেকৈ ইষ্ট ইণ্ডিয়া কোম্পানীত ইনভলভ হ'ল গতিকে এইটো আমি ষ্টেপ বাই ষ্টেপ চাইছিলোঁ আৰু এই ইনভলভমেণ্টৰ ফলত বহুতকেইটা এক্ট আহিল আমি দুটা এক্ট চালোঁ ৰেগুলেটিং এক্ট অফ 1773 আৰু পিটছ ইণ্ডিয়া এক্ট অফ 1784 ঠিক আছে আমি এই দুটা চালোঁ এতিয়া আজি আমি চাৰ্টাৰ এক্ট চাৰিটা আমাৰ চাৰ্টাৰ এক্ট আছে সেই চাৰিটা চাৰ্টাৰ এক্ট আমি ইয়াতে চাম চাৰিটা চাৰ্টাৰ এক্ট কি কি 1793 1813 1833 আৰু 53 গতিকে এই চাৰিটা এক্টৰ মাজত আপোনালোকে এটা চিমিলাৰিটি দেখিব যে ইয়াতে 20 ইয়াৰ্ছৰ গেপ আছে এই 20 ইয়াৰ্ছৰ গেপটো কিয় চাৰ্টাৰ মানে কি যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী ইণ্ডিয়ালৈ আহিছিল তেতিয়া ব্ৰিটিছ ক্ৰাউনে ইষ্ট ইণ্ডিয়া কোম্পানীক এটা চাৰ্টাৰ দিছিল টু ট্ৰেড ইন ইষ্ট ইণ্ডিজ ঠিক আছে আৰু এই চাৰ্টাৰটোৱে ইয়াতে ৰিনিউ হ'ব আফটাৰ এভৰি 20 ইয়াৰ্ছ 20 বছৰৰ মূৰে মূৰে এই চাৰ্টাৰটো ৰিনিউ হ'ব ঠিক আছে আৰু এই চাৰ্টাৰ খালি এইটোৱে নহয় যে ইয়াতে খালি আপোনাৰ কি বুলি কয় খালি চাৰ্টাৰ এক্ট আনি পেলাই চব খতম কৰি দিছে এনেকুৱা নহয় দিছ ইজ এণ্টায়াৰলি ডিফাৰেণ্ট ইয়াতে বহুত কিবা কিবিও হৈছে চ' আমি ডিটেইলছত জানাটো দৰকাৰ ঠিক আছে আমি প্ৰথম যোনটো পঢ়িম ডেট ইজ চাৰ্টাৰ এক্ট অফ 1793 যোনে মোৰ ক্লাছত ফাৰ্ষ্ট টাইম জুৰিছা মই আকৌ এবাৰ জনাই দিম যে মই যেতিয়া ক্লাছ লৈ আছোঁ দেন there should be a pen and a piece of paper in your hand আৰু এই পেন আৰু পেপাৰত মই যি কৈ আছোঁ আপুনি নোট কৰি যাব আৰু ভালকৈ মনোযোগ দি শুনিও যাব ইয়াতে চাৰ্টাৰ এক্ট অফ 1793 কি হৈছিলে প্ৰথম কথা এতিয়া হোম গভৰ্ণমেণ্ট চেলাৰী এইটো ক'ৰ পৰা যাব ইণ্ডিয়ান ৰেভিনিউৰ পৰা যাব হোম গভৰ্ণমেণ্ট চেলাৰী বুলিলে কি বুজা আমি জানো যে ব'ৰ্ড অফ কণ্ট্ৰল এণ্ড কোৰ্ট অফ ডিৰেক্টৰ্ছ পিটছ ইণ্ডিয়া এক্টত ষ্টাৰ্ট হৈছিলে আৰু এই ব'ৰ্ড অফ কণ্ট্ৰল এণ্ড কোৰ্ট অফ ডিৰেক্টৰ ক'ত বহিছিলে ব্ৰিটিছ পাৰ্লিয়ামেণ্ট আৰু ইহঁতৰ চেলাৰী এতিয়া ক'ৰ পৰা যাব আগতেতো ক'ৰ পৰা গৈ আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা গৈ আছিলে এতিয়া ক'ৰ পৰা যাব ইণ্ডিয়াৰ যোনবোৰ ৰেভিনিউ
মানে ইণ্ডিয়াৰ পৰা যিখিনি ৰেভিনিউ উঠাইছে সেই পইচাৰ পৰা আপোনাৰ হোম গভৰ্ণমেণ্টৰ চেলাৰী যাব তাৰপিছত অবভিয়াছলি চাৰ্টাৰ এক্ট হয় 20 বছৰৰ এক্সটেনশ্যন দিয়া গ'ল কি দিয়া গ'ল 20 বছৰৰ এক্সটেনশ্যন দিয়া গ'ল কাক ইষ্ট ইণ্ডিয়া কোম্পানী ঠিক আছে ইয়াতে আৰু এটা বস্তু কোৱা হ'ল যে গভৰ্ণৰ জেনেৰেল অফ বেংগল যেতিয়া মাদ্ৰাছ আৰু বম্বেত থাকিব তেতিয়া গভৰ্ণৰ জেনেৰেল অফ বেংগলে মাদ্ৰাছ আৰু বম্বেৰ যোনটো গভৰ্ণৰ আছে তেখেতৰ পাৱাৰ ছুপাৰচিড কৰিব কি হ'ল যেতিয়া গভৰ্ণৰ জেনেৰেল অফ বেংগল মাদ্ৰাছ বা বম্বেত থাকিব তেতিয়া গভৰ্ণৰে এজ এ গভৰ্ণৰ ফাংচন নকৰে তেতিয়া যদি গভৰ্ণৰ অফ বেংগলে কিবা অৰ্ডাৰ দিয়ে দেন সেইটো মাদ্ৰাছ আৰু বম্বেৰ গভৰ্ণৰতকৈ বেছি মান্যতা হ'ব ঠিক আছে এতিয়া এইটো চাৰ্টাৰ এক্টতে তোমাৰ জুডিচিয়েল আৰু ৰেভিনিউ ফাংচন অফ কোৰ্ট এই দুটা বস্তু ছেপাৰেট কৰা হ'ল কি কৰা হ'ল ছেপাৰেট কৰা হ'ল আৰু ইয়াতে আমাৰ এইটো দেখা গ'ল যে ব্ৰিটিছৰ পেৰামাউঞ্চি এটা আহি গ'ল বুজি পাইছেনে আৰু ইয়াতে কোৱা হ'ল যে কোম্পানীৰ যোনটো মানে ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনটো পলিটিকেল ফাংচন ঠিক আছে পলিটিকেল ফাংচন that is on behalf of British Crown মানে এতিয়া ডাইৰেক্টলি কোৱা হ'ল যে ইষ্ট ইণ্ডিয়া কোম্পানী আজি আছে কাইলৈ নাথাকিব পাৰে that is up to British Crown because we are maintaining your political function you are under us ঠিক আছে আৰু ইষ্ট ইণ্ডিয়া কোম্পানীক অথৰিটি দিয়া হ'ল কি দিয়া হ'ল অথৰিটি দিয়া হ'ল কি কৰিবলৈ যে ইহঁতে লাইচেন্স দিব পাৰিব কোনোবা ইণ্ডিভিজুৱেল নহ'লে কোনোবা কোম্পানীক to carry out trade in India বুজি পাইছা যে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে লাইচেন্স দিব পাৰিব কাক ইণ্ডিভিজুৱেল নহ'লে কোম্পানীক টু কেৰি আউট ট্ৰেড ইন ইণ্ডিয়া চিম্পল আৰু এইটোকে কোৱা হ'ল প্ৰিভিলেজ ট্ৰেড বা কাণ্ট্ৰি ট্ৰেড যদি তোমাক কালি APSC প্ৰিলিমছত সোধে যে প্ৰিভিলেজ ট্ৰেড বা কাণ্ট্ৰি ট্ৰেড চাৰ্টাৰ এক্ট অফ 1813 ষ্টাৰ্ট হৈছিল সেইটো ট্ৰু হয় নে ফলছ হয় what will you say এতিয়া যোনবোৰে ক্লাছত ধ্যান দিয়া নাই সিহঁতে ক'ব that is false but this is true হয় না নাই no this is not the thing this is false only because privilege trade অথবা country trade start হৈছিলে charter act of 1793 I hope আপোনালোকে বুজি পাইছে because মই বহুত বহুত সিম্পলিফাই কৰি বুজাইছোঁ আৰু যদি বুজি পোৱা নাই দেন মই আপোনালোকক মোৰ মেইল লিখি দি আছোঁ আপুনি মোক মেইল কৰিব পাৰে ডাইৰেক্টলি shankar jyoti das sorry স্মলত হয় das9@gmail.com বা
আমাৰ ফেচবুক পেজো আছে শংকৰ দাস বুলি শংকৰ দাস APSC কোচ বুলি আপুনি সাৰ্চ কৰিলে পাব তাত আপোনালোকে আপোনালোকৰ ডাউটছ যিয়ে নহওক মোক লিখি পঠাব পাৰে and I will reply as soon as possible ঠিক আছে okay now moving forward এতিয়া আমি চাম Charter Act of 1813 কিন্তু Charter Act of 1813 ৰ আগতে আপোনালোকে এইটো চাব লাগিব ইয়াৰ ব্যাকগ্ৰাউণ্ড কি অলপ ব্যাকগ্ৰাউণ্ড জানাটো দৰকাৰ এইখিনি সময়ত আপোনাৰ নেপোলিয়নিক war চলি আছিল আৰু ব্ৰিটিছাৰ্ছক নেপোলিয়নে দগৰা পিটন দিছিল I mean to say বহুত জেগাতে হাৰাইছিল ঠিক আছে আৰু ব্ৰিটিছাৰ্ছক হৰুৱাৰ পিছত নেপোলিয়নে কি কৰিলে ইহঁতৰ ওপৰত কিছুমান স্যাংচনছ লগালে আৰু এই স্যাংচনছক কোৱা হ'ল মিলান ডিক্ৰী কি কোৱা হ'ল মিলান ডিক্ৰী আৰু এই মিলান ডিক্ৰী এই স্যাংচনৰ ফলত ব্ৰিটিছাৰ্ছে নেপোলিয়ন বা ফ্ৰেঞ্চ গভৰ্ণমেণ্টক বহুত কিবা কিবি পইচা দিব লগা হ'ল কি মানি সিন্স বহুত মানি দিব লগা হ'ল সেই কাৰণে ব্ৰিটিছ গভৰ্ণমেণ্ট বহুত বাৰ্ডেনত পৰিল আৰু এই বাৰ্ডেন ক'ত আপোনালোকৰ বৈ আহিব এইটো বৈ আহিব ইষ্ট ইণ্ডিয়া কোম্পানীৰ তাত ইষ্ট ইণ্ডিয়া কোম্পানীক এতিয়া প্ৰেছাৰ দিব ব্ৰিটিছ গভৰ্ণমেণ্টে যে আমাক বহুত মানি আনি দে you know এতিয়া এই মানিৰ ফলত এতিয়া চাব ইণ্ডিয়াত কোনে ট্ৰেড কৰি আছিল ইষ্ট ইণ্ডিয়া কোম্পানী ঠিক আছে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে তেতিয়া ট্ৰেড কৰি আছিলে বাট বহুতবোৰ বেলেগ কোম্পানীও আছিল যোনে ইণ্ডিয়াত আহি পেলাই ট্ৰেড কৰিব বিচাৰিছিল ঠিক আছে সো ইষ্ট ইণ্ডিয়া এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে ভাবিলে যে আমি যদি অনলি ইষ্ট ইণ্ডিয়া কোম্পানীকে ইণ্ডিয়াত থৈ দিওঁ তেন্তে আমি খালি ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা পইচা পাম যদি আমি বেলেগ কোম্পানীকো আহিব দিওঁ দেন আমি বেছি পইচা পাম সো এই চাৰ্টাৰ এক্টত কি কৰা হ'ল ইয়াতে কোৱা হ'ল যে তোমালোকৰ যোনটো মনোপলি আছিল মনোপলি অফ ইষ্ট ইণ্ডিয়া কোম্পানী will henceforth be revoked এতিয়া আপোনালোকৰ কোনো মনোপলি নাই except monopoly in tea trade and trade with China tea trade আৰু trade with China ৰাখা হ'ল বাকি মনোপলি সিহঁতৰ খতম কৰি দিয়া হ'ল ঠিক আছে আৰু এই এক্টটোতে এইটো দেখালে চাৰ্টাৰ মানে ব্ৰিটিছ গভৰ্ণমেণ্টে যে পাপা কোন ঠিক আছে এইটো এক্টে এছাৰ্টেইন কৰিলে ক্ৰাউনছ sovereignty over British possession of India এতিয়া British possession of India ক'ৰ পৰা আহিল যোনে মোৰ লাষ্ট লেকচাৰ চোৱা নাই 1784 পিটছ ইণ্ডিয়া এক্টৰ পৰা আহিছে British possession of India আৰু এই এক্টৰ পৰাই ষ্টাৰ্ট হ'ল কি এই এক্টৰ পৰা ষ্টাৰ্ট হ'ল মিছনেৰিজবোৰ ইণ্ডিয়ালৈ অহা ষ্টাৰ্ট হ'ল পাৰ্মিশ্যন দিলে ব্ৰিটিছ গভৰ্ণমেণ্টে এণ্ড 20 বছৰৰ এক্সটেনশ্যন
যোনটো নেকি আপুনি গোটেইকেইটা চাৰ্টাৰ এক্টতে চাব ঠিক আছে আমি চাৰ্টাৰ এক্ট অফ 1793 চালোঁ চাৰ্টাৰ এক্ট অফ 1793 আৰু তাৰপিছত আমি চালোঁ চাৰ্টাৰ এক্ট অফ 1813 চাৰ্টাৰ এক্ট অফ 1793 যদি মই আপোনাক কওঁ যে সবতকৈ ইম্পৰ্টেণ্ট পইণ্ট কোনটো দিছ ইজ এণ্ড দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্ট বাট যদি মই 1813ত কওঁ সবতকৈ বেছি ইম্পৰ্টেণ্ট পইণ্ট ডেট ইজ মিছনাৰী পইণ্ট এণ্ড মনোপলি গুচোৱা পইণ্ট ঠিক আছে এতিয়া নেক্সট we will look into Charter Act of 1833 same আমি বাকি কেইটা যেনেকৈ চালোঁ 20 yearsৰ এক্সটেনশ্যন ইয়াতো দিয়া হ'ল ঠিক আছে দেন এইটো এইটো এক্টত এটা বহুত মহত্বপূৰ্ণ কথা এটা হ'ল যে যোনবোৰ প্ৰভিন্সিয়েল লেজিসলেটিভ এছেম্বলি আছিল য'ত নেকি আপোনাৰ বম্বে এণ্ড কি বুলি কয় বম্বে এণ্ড মেড্ৰাছত চলি আছিলে তাৰে যোনটো এইকেইটাটো প্ৰথমতে এবলিছ কৰা হ'ল আৰু এবলিছ কৰি ইহঁতৰ পাৱাৰ দিয়া হ'ল কাক দিয়া হ'ল পাৱাৰ দিয়া হ'ল গভৰ্ণৰ জেনেৰেল অফ বেংগলক এই গভৰ্ণৰ অফ মাদ্ৰাছ গভৰ্ণৰ অফ বম্বে ইহঁতৰ পাৱাৰটো আল্টিমেটলি কাৰ তাতে আহিল গভৰ্ণৰ জেনেৰেল অফ বেংগল এতিয়া সিন্স ইয়াৰ তাত বহুত পাৱাৰ আহি গ'ল যেতিয়াই পাৱাৰ বেছি হ'ব যেতিয়াই ৰোল বেলেগ হ'ব তেতিয়াই নামকৰণ চেঞ্জ হ'ব গভৰ্ণৰ জেনেৰেল অফ বেংগল বনি গ'ল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া and this my dear friend completes colonization complete হৈ গ'ল ঠিক আছে colonization কিয় complete হ'ল because এতিয়া যোনবোৰ প্ৰভিন্সেছৰ পাৱাৰ সব এটা জেগাতে আহি গ'ল that is গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া নামকৰণ কৰা এটাই উদ্দেশ্য যে ইয়াক বেছি পাৱাৰ দিয়া হৈছে দ্যাটছ ৱাই নেমিং ইজ ইম্পৰ্টেণ্ট এতিয়া সিন্স এটাই সুপ্ৰিম পাৱাৰ হ'ল আগতে যোনবোৰ লজ আছিলে এই লজবোৰক এতিয়া ফ্ৰম নাও অনৱাৰ্ডছ ইট উইল বি কল্ড এজ এক্টছ ঠিক আছে এণ্ড ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যোনটো চাইনাৰ লগত ট্ৰেড কৰি আছিলে যোনটো আমি ক'ত চাইছিলোঁ এক্ট অফ 1813ত চাইছিলোঁ যে ইয়াতে ট্ৰেড উইথ চাইনা এলাউ কৰা হৈছিলে বাট 1833 চাইনাৰ লগত ট্ৰেড ৱাজ এবলিছড what abolished এতিয়াৰ পৰা ইষ্ট ইণ্ডিয়া কোম্পানী will be purely administrative body কি হ'ব from now onwards East India Company will be purely administrative body. It is end of monopoly. Monopoly আগতে যোনটো চলি আছিলে অলপ চলপ that was completely abolished. ইয়াৰ এইটো সময়তে first law commission বনিলে establish হ'ল ঠিক আছে আমি এইটো চালোঁ যে ৰেগুলেশ্যনছ লজ বা ৰেগুলেশ্যনছ এতিয়া এক্ট বুলি কোৱা হ'ব এই এক্টটো অলছ' known as AKA also known as Saint Helena's Act কিয় কাৰণ এইটো সময়তে যোনটো চেণ্ট হেলিনাজ আইলেণ্ড যোনটো হেৰাইছিলে ব্ৰিটিছাৰ্ছে সেইটো দে গট বেক চেণ্ট হেলিনা বুলি এটা আইলেণ্ড আছিলে ডেট দে গট বেক ঠিক আছে
and eventually they named this as Saint Helena's Act. So Charter Act of 1833 আমি তিনটা Charter Act চালো. Charter Act of 1793, 1813 and 1833 সবতে 20 বছৰৰ এক্সটেনশন দিয়া হৈছিলে. So since 1833 আছিলে, next act will be বুদ্ধিজীৱীসকল Charter Act of 1853. আগতে কি ক'লে 1833 কি কৈছিলে যে ইষ্ট ইণ্ডিয়া কোম্পানী উইল বি এডমিনিষ্ট্ৰেটিভ বডি. এতিয়া চাৰ্টাৰ এক্ট অফ 1853 এইটো গুচাই দিলে যে নো এডমিনিষ্ট্ৰেটিভ বডি. নাও ইউ আৰ মিয়াৰলি আ কোম্পানী এণ্ড ইউ আৰ বিন গিভেন ইনডেফিনিট এক্সটেনশ্যন, যে আমি তোমালোকক এতিয়া 20 বছৰৰ এক্সটেনশ্যন নিদিওঁ. নাও উই আৰ গিভিং ইউ ইনডেফিনিট এক্সটেনশ্যন. আমি কেতিয়াবা মানে আমাৰ মন গ'লে, আমাৰ মানে ব্ৰিটিছ ক্ৰাউনৰ মন গ'লে আমি আপোনালোকক এবলিছ কৰিব পাৰোঁ. ঠিক আছে. আৰু চ' আপোনালোকে এটা বস্তু মন কৰিব যে ব্ৰিটিছাৰ্ছ আহিছিলে আপোনাৰ কেতিয়াৰ পৰা, around আমি যদি বেটেল অফ সেয়াও চাওঁ, বেটেল অফ প্লাচি চাওঁ, বেটেল অফ প্লাচি নহয় একচুৱেলি আমি 1784ৰ পৰা চাব লাগিব বা 1785ৰ পৰা চাব লাগিব. ট্ৰিটি অফ এলাহাবাদৰ পিছত ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিউৰ'ক্ৰেচি ষ্টাৰ্ট হৈ গৈছিলে. আৰু এই বিউৰ'ক্ৰেচি খতম কৰিবলৈ কেইবছৰ লাগিল ব্ৰিটিছ ক্ৰাউনক? 80 years. 80 yearsত গৈ এই এডমিনিষ্ট্ৰেটিভ বডি কোম্পানী কৰি দিলে. চ' ইউ কেন চি দ্য লেভেল অফ অট'নমি দে হেড. চ' ইয়াতে আৰু এটা কৰা হ'ল যে চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল বনোৱা হ'ল. এতিয়ালৈ আমি কি চাই আছিলোঁ? জুডিচিয়াৰী আছে, এক্সিকিউটিভ কাউন্সিল আছে, কিন্তু লেজিছলেটিভ কাউন্সিল নাছিলে. প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল আছিলে, বাট চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল নাই. চ' চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল বনোৱা হ'ল ইন 1853. চ' কাইলৈ যদি, দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্ট, কাইলৈ যদি এইটো আহে যে চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল ৱাজ মেড ভায়া Charter Act of 1813, so that will be false. It was made via Charter Act of 1853. And civil services কাৰণে যোনটো এক্সাম হৈ আছিলে আৰু এইটো এক্সামক ওপেন কৰি দিয়া হ'ল. And henceforth this will be open for Indians. ঠিক আছে. আগত এইটো প্ৰপ'জ হৈছিলে চাৰ্টাৰ এক্ট অফ 1833, বাট সেইটো মানে ৰিজেক্ট কৰা হৈছিলে. ৰিজেক্ট কৰাৰ কাৰণে আপোনাৰ চাৰ্টাৰ এক্ট অফ 1853 দিছ ৱাজ একচেপ্টেড আৰু চিভিল ছাৰ্ভিচেছৰ অ'পেন এক্সাম ইয়াতে হোৱা হ'ল, অ'পেন ফৰ ইণ্ডিয়ানছ. আৰু এইটো কোভনেটেড ছাৰ্ভিচ, দুটা বস্তু আছিলে, কোভনেটেড ছাৰ্ভিচ এণ্ড আনকোভনেটেড ছাৰ্ভিচ. যদি আপুনি পঢ়া নাই হিষ্ট্ৰী ভালকৈ পঢ়ি লওক যদি আপোনাৰ মনত নাই. চ' আমি যদি চাওঁ চেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হৈছিলে ৰেগুলেটিং এক্ট অফ 1773. য়েছ অৰ ন'? হয়. এণ্ড চেণ্ট্ৰেলাইজেশ্যন খতম হৈছিলে Charter Act of 1833. This was peak of centralization. কিয়? কাৰণ গভৰ্ণৰ জেনেৰেল অফ বেংগলে
বেছি পাৱাৰ আহি গ'ল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুলি কোৱা হ'ল গভৰ্ণৰ জেনেৰেল অফ বেংগলে এতিয়া কোনো গভৰ্ণৰ নাই বম্বে আৰু মাদ্ৰাছত চ' আমি চাৰিটা চাৰ্টাৰ এক্ট চালোঁ চাৰ্টাৰ এক্ট অফ 1793 1813 আৰু 1833 1853 চবতে আমি কিছুমান ইম্পৰ্টেণ্ট পইণ্ট পাইছিলোঁ যোনটো আমাৰ 1793 আমাৰ হোম গভৰ্ণমেণ্ট চেলেৰি তাৰপিছত প্ৰিভিলেজ ট্ৰেড তাৰপিছত আপোনাৰ 1813ত মিছনেৰিজ আৰু মন'পলি মই লিখি দিব লাগিব প্ৰিভিলেজ ট্ৰেড আৰু মন'পলি sorry let me recheck once privilege trade and where's the eraser and government salary ঠিক আছে ইয়াতে আহিল মনোপলি and missionary mm then 1833 কি হৈছিলে পিক অফ চেণ্ট্ৰেলাইজেশ্যন তাৰপিছত এডমিনিষ্ট্ৰেটিভ বডি কৰি দিলে চেণ্ট হেলেনাছ এক্ট আৰু লজক ৰেগুলেশ্যন কৰি দিয়া হ'ল ফাৰ্ষ্ট ল কমিশ্যন আহিলে 1853 চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল আৰু চিভিল ছাৰ্ভিচ দ্যাটছ ইট এইখিনি আপুনি জানা দৰকাৰ চ' আমি গোটেইখিনি চালোঁ এতিয়া আমি চাম যে চাৰ্টাৰ এক্টৰ পিছত আমি এক্টবোৰ কেনেকৈ পঢ়ি আছিলোঁ 1857ৰ এটা আমি ডেটাম লৈ পেলাই পঢ়ি আছিলোঁ আমি প্ৰি 1857 গোটেইকেইটা এক্ট খতম কৰিলোঁ এতিয়া আমি যোনবোৰ এক্ট চাম ডেট ইজ পষ্ট 1857 এতিয়া 1857ত এনেকুৱা কি হ'ল 1857ত হৈছিলে ইণ্ডিয়াজ ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ বা যোনবোৰ ব্ৰিটিছাৰ্ছে কয় কি বুলি কয় চিপয় মিউটিনি ব্ৰিটিছাৰ্ছে কি কয় ইট ডাজন্ট মেটাৰ উই কল ইট ইণ্ডিয়ান ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হোৱাট উই কল ইট ইণ্ডিয়ান ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়ান ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ কিহৰ কাৰণে হয় আপোনালোকে জানে বহুতবোৰ ৰিজনছ আছিলে এণ্ড some of the important reasons were immediate reasons were Enfield gun যিহৰ কাৰ্টিজত এইটো কোৱা হৈছিলে যে পিগ এণ্ড কাউ ফেটেৰে বনোৱা হৈছিলে যোনটো হিন্দুজ এণ্ড মুছলিমছৰ কাৰণে দেট ইজ লাইক এন ইভিল থিং দেট ইজ এ টেবু চ' এইটো লৈ পেলাই ইমিডিয়েট কজ হৈছিলে এণ্ড কিছুমান পলিচিজ আছিলে পলিচিজ অফ কৰ্ণৱালিছে কি আনিছিলে ডক্ট্ৰিন অফ লেপছ ঠিক আছে এই ডক্ট্ৰিন অফ লেপছৰ ফলত বহুতবোৰ ৰজাই নিজৰ কিংডমৰ পৰা হাত সাৰিব লগা হ'ল and because of this very thing they sparked the cause of rebellion and which led to Indian War of Independence বহুত মাৰ্কাত হয় যোনবোৰ আপুনি হিষ্ট্ৰীত পঢ়িছে মেবি যদি পঢ়া নাই ইউ শুড ৰিড ঠিক আছে এতিয়া সিন্স কি হৈছিলে 1857ত চিপয় মিউটিনি হৈছিলে যোনবোৰ চিপাহী আছিলে সিহঁতিয়ে আপোনাৰ আন্দোলন আৰম্ভ কৰি দিছিলে দেৰফৰ নেক্সট যোনটো এক্ট আহিব এইটোত আপোনাৰ চিপাহীবোৰক কণ্ট্ৰল কৰা ষ্টাৰ্ট হ'ব ঠিক আছে এতিয়া ইয়াৰ পিছত যোনটো ফাৰ্ষ্ট এক্ট আহে দেট ইজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 আমি এইটো চাম যে 1857ৰ ৰিভল্টৰ পিছত
East India Company was totally banished. Totally banished. And এতিয়াৰ পৰা India will be ruled by British government. আৰু এই এক্টটোক সিহঁতে নাম দিলে Act of Good Governance. য'ত নেকি গুড গভৰ্নেন্স একোৱে নাছিল গুড গভৰ্নেন্স বুলিলে বুদ্ধিজীৱীসকল কি বুজা মইতো তিনিটা বস্তু বুজো answerability, accountability and responsibility. ঠিক আছে গুড গভৰ্নেন্স বুলিলে আমি এই তিনিটা বস্তু বুজাওঁ আৰু এই তিনিটা বস্তুৰ এটাও এই এক্টত নাছিল ঠিক আছে এতিয়া আগতে আমি চালোঁ যে 1833 গভৰ্ণৰ 1833 গভৰ্ণৰ জেনেৰেল অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৰা হ'ল এণ্ড ভায়া দিছ এক্ট 1858 এতিয়াতো কোন গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কাৰ আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আছিলে বাট এতিয়া নো ইষ্ট ইণ্ডিয়া কোম্পানী চ' নো গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া নাও there shall be viceroy. He is a representative of crown. কি হয়? He is a representative of crown. Then, secondly, Council of India was established. আৰু এই কাউন্সিল অফ ইণ্ডিয়াটো ক'ত আছিলে ব্ৰিটিছ ইহঁতে ক'ত বহিব ব্ৰিটিছ পাৰ্লিয়ামেণ্টত বহিব আৰু এই কাউন্সিল অফ ইণ্ডিয়াত যোনটো হেড হয় হেড বনোৱা গ'ল ছেক্ৰেটাৰী অফ ষ্টেট ঠিক আছে আৰু এই ছেক্ৰেটাৰী অফ ষ্টেটক এটা কাউন্সিল দিয়া হ'ল 15 মেম্বাৰ কাউন্সিল এতিয়াৰ পৰা আগতে যোনটো কোৰ্ট অফ ডিৰেক্টৰ্ছ এণ্ড বৰ্ড অফ কণ্ট্ৰল আছিলে ইহঁতক খতম কৰা হ'ল বছ হৈ গ'ল ছেক্ৰেটাৰী অফ ষ্টেট আৰু 15টা মেম্বাৰৰ কাউন্সিল দিয়া হ'ল এইটোৰ পৰাই মই ক'লোঁ যে ইণ্ডিয়া অফিচিয়েলি বিকেম colony of the crown. Got it? As as simple as that. এতিয়া আমি ক'লোঁ যে ইহঁতি ক'লে আমিতো কোৱা নাছিলোঁ ইহঁতি ক'লে that this is act of good governance but there was no good governance in this since আমি জানো যে war of 1857 কিয় হৈছিলে যে ৰজা মহাৰাজাবোৰ দুখী আছিলে সিহঁত বা যোনবোৰ আমাৰ ইণ্টেলিজেণ্ট লোক আছিল সিহঁত দুখী আছিলে সিহঁতক আপিজ কৰাৰ কাৰণে এইটোক এটা ৱৰ্ড দিব পাৰি এপিজমেণ্ট অফ প্ৰিক্সেছ সিহঁতক আপিজ কৰাৰ কাৰণে সিহঁতক ভাল লগোৱাৰ কাৰণে এইটো এক্ট অনা গৈছিলে আৰু ইয়াতে কোনো ধৰণৰ গুড গভৰ্নেন্স নাছিলে এইটো এপিজ এইকাৰণে কৰা গ'ল যে আকৌ